ও দৰাদো দৰাদো ক দোকান খোলা দেখোন কিনি গ'ল মানুহজন বচোন ভিতৰলৈ সোমাই যাওঁ তো দিয়া এতিয়া টেবুললৈ গৈ মুখ হাতকেইটা ধুনীয়াকৈ ধুই ল'বা মই ভাত বাঢ়িছোঁ তুমি খাবা বোলা এতিয়া ধুনীয়াকৈ খালা এতিয়া তুমি শুবা বোলা ঠিক আছে বোলা মই এনেদৰে আৰু এই তোমালোকৰ এই গাঁৱত থাকিব নোৱাৰোঁ মানুহবোৰ আহি থাকিব মই মূৰত উৰণিখন লৈ আৰু নোৱাৰোঁ মই কাইলৈ যামগৈ তুমি থাকিবা তোমাৰ দেউতাৰ লগত অ পাই মোবাইল অভিজিত আহাচোন আহা তোমাৰ লগত কথা এটা আছে আহা এইফালে আহা কি হ'ল কওকচোন আহাচোন বোপাই বহা তোমাৰ লগত কথা এষাৰ পাতিবলগীয়া আছে কওকচোন পিতাই কাৰণেহে কৈছোঁ অ বোপাই মই জানো মোৰ কথা তুমি কেতিয়াও নেপেলোৱা মোৰ কথা তুমি শুনিব লাগিব দুয়োটাই টাউনত থকা ব্যৱস্থাটো কৰিলে ভাল হ'ব বোপাই মোৰ কথা তুমি নাপালাবা দেই নাই নাই নহ'ব বোপাই তুমি বোৱাৰীৰ কথা আৰু তোমাৰ ভৱিষ্যতৰ কথা চিন্তা কৰিহে কথাবোৰ কৈছোঁ মোৰনো কি পুনৰ যোগাযোগ হৈয়ে থাকিব দিয়া চিন্তা কৰাৰ ইমান বিষয় নাই কিবা অসুবিধা হ'লে তোমালোকক ফোন কৰিম নহয় তোমালোকে আহিবাই দেখোন মোৰ কথা ইমান চিন্তা কৰিব নালাগে দেই বোপাই মোৰ কথা তুমি শুনিবা দৰাদো অ দাদো দৰাদো অ কি চিন্তা কৰি আছে অহ বোপাইহঁত কেতিয়া আহিলা তোমালোকে বোপাইহঁত ইয়াতে বিয়াকেইখন আছে লোৱা বহাচোন অ পাই বহা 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 ইমান চিঞৰ আছো আপোনাৰ আপুনি কি চিন্তা কৰি আছে হয় আগত লৈ বহি আছো আৰু মই জানো কি চিন্তা কৰি আছে অভিজিতৰ কথা চিন্তা কৰি আছে ন ককাইদেউ মোক কথা এটা ক'বলৈ দিয়ক আজি আপুনি মোক বাধা নিদিব যিহেতু আজি অভিজিত ওলাই যোৱা প্ৰায় 16 বছৰেই হ'ল সঁচাকৈ আজি তুমি ক'ব লাগিব অভিজিতৰ লগত তোমাৰ যোগাযোগ আছেনে নাই বোপাইহঁত সঁচাকৈ তোমালোকে কি ক'ব বিচাৰিছা বুজিবকে নোৱাৰিছোঁ নহয় ককাইদেউ আপুনি ক'ব লাগিব অভিজিতৰ নম্বৰটো দিয়ক যদিন মোবাইলটো দিয়া এইটো লওক হেল্ল' অঁ অভিজিত নেকি অঁ মোক চিনি পাইছা অঁ তোমাৰ পিতাই কথা পাতো কৈছিলে অঁ তুমি পাহৰিলা ন কমল পিতাইক অঁ লোৱা অভিজিত পিতা পিতা মই তোমাৰ পিতাই কৈছোঁ দিয়া শুনিছা তুমি ইমান বছৰে খবৰ খাতি নাই ক'ত আছা কি কৰিছা তোমালোকে জানিবা অভিজিত পিতা শুনিছা নাই তুমি
সঁচাকৈ তেখেতলোকেও কৈছোঁ ল'ৰাটো কামৰ পৰা আহিব নোৱাৰে, নুশুনে। সিহঁতি নুশুনেই মোৰ কথা। বাদ দিয়ক, নেলাগে কথা পাতিব, মোবাইলত দিয়ক। সি আমাৰ এই দুখীয়া সমাজলৈ নাহিলেও হ'ব, সি তাৰ সেই ধনী সমাজলৈ থাকক। আপোনাক আমি চোৱা চিতা কৰিম। साले को बम से उड़ा दूंगा एक बार हाथ में आ जा।